মই যোৱাৰ তিনিদিনৰ পৰা 1000 কাষ্টমাৰৰ প্ৰিপেইড বিল মই নিজে পৰ্যবেক্ষণ কৰিছোঁ 2021, 2022 আৰু 2023। 2021ত মিটাৰ নহওঁতে যিমান বিদ্যুৎ খৰচ কৰিছিলে, পোষ্টপেইড মিটাৰত যিমান খৰচ কৰিছে আৰু স্মাৰ্ট মিটাৰত যিমান খৰচ কৰিছে, সেইটো বহুত 20% কমি গৈছে ইলেক্ট্ৰিচিটি কনজামশ্যন। আৰু যোৱাকালিৰ পৰা মই APDCLত সেইটো কামেই কৰি আছোঁ, মোৰ মোবাইলতো আছে, মই আপোনালোকক 4-5টা মই লগে লগে দিবও পাৰিম। গতিকে বিষয়টো মই ৰাইজকো আবেদন কৰিছোঁ, আমি যাতে একদম ইয়াৰ গভীৰতালৈকে পুংখানুপুংখভাৱে সোমাব পাৰোঁ। এটা মই আপোনালোকক সৰু উদাহৰণ দিলোঁ, আমি বস্তুটো যাতে ৰাইজৰ কোনো ক্ষতি নহয় সেইকাৰণে, আৰু কিছু ক্ষেত্ৰত যোৱাকালিৰ পৰা মই ছ'চিয়েল মিডিয়াত দেখিছোঁ যে আন এটা বিশেষ চক্ৰও ইয়াত এক্টিভ হৈ আছে। ধৰক এইখনে মই চাৰ্ট লৈছোঁ, আপোনালোকে কেমেৰাত চাব পাৰে, 100 কাষ্টমাৰ উজান বজাৰৰ নলবাৰী, মই নাম তাম নাজানো। এতিয়া 2021ত নন স্মাৰ্ট মিটাৰ আছিলে, তেতিয়া একেজন মানুহে উজান বজাৰৰ এপ্ৰিল মাহত খৰচ কৰিছিলে 138 ইউনিট। তাৰপিছত পোষ্ট স্মাৰ্ট মিটাৰ আহিলে, তেওঁ খৰচ কৰিলে 110 আৰু স্মাৰ্ট মিটাৰত তেওঁ খৰচ কৰিলে 82। গতিকে দেখা যায় যে যোৱা 3 বছৰত স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত মই 100 কাষ্টমাৰ চাইছোঁ। এতিয়া কনজিউমাৰ নম্বৰো আছে, মই সাংবাদিকসকলক দি দিম উইথ নেম, আপোনালোকে যাতে ঘৰে ঘৰে গৈ তেওঁলোকৰ লগত এইখিনি সঁচা নে মিছা চেক কৰিব পাৰে। গতিকে মই ভাবোঁ যে অলপ ইলেক্ট্ৰিচিটিৰ 30 পইচা দাম বাঢ়িছে, গতিকে 30 পইচা দাম বাঢ়িলে 100 মেগাৱাটত 30 টকা দাম বাঢ়িব। সেইটোক বাদ দি স্মাৰ্ট মিটাৰত এতিয়া মই যোৱা ৰাতিৰ পৰা মই গোটেই ৰাতি খোৱা নাই, 100টা কাষ্টমাৰ মই নিজে এনালাইচিছ কৰিছোঁ। আৰু এতিয়া মই কৈছোঁ মোক 100টা দি মই সন্তুষ্ট নহয়, মই 1000 চাম, এটা এটাকৈ মই পেনেদি টিক মাৰিছোঁ। 21ত কিমান ইলেক্ট্ৰিচিটি কনজিউম কৰিছিল, 22ত কিমান কনজিউম কৰিছিল, 23ত কিমান কনজিউম কৰিছিল। সমস্যাটো হৈছে বহুত ক্ষেত্ৰত মানুহে এপ্ৰিল আৰু মে'টো কম্পেয়াৰ কৰে, কম্পেয়াৰ কৰিব লাগে মে 2022 আৰু মে 2023। এপ্ৰিল আৰু এপ্ৰিল কম্পেয়াৰ কৰিলে, এপ্ৰিল আৰু মে কম্পেয়াৰ কৰিব নালাগে, যোৱা মাহৰ বিলৰ লগত কম্পেয়াৰ কৰিব নালাগে, এই বছৰৰ মে আৰু আগৰ বছৰৰ মেৰ বিলখন উলিয়াই পেলাই কম্পেয়াৰ কৰিব লাগে। বহুতে কয় যে মে'ত ইমান দাম কম আছিল, জুনত কেনেকৈ বাঢ়ি গ'ল, এতিয়া এই যোৱা 10 দিনত বহুত বাঢ়ি গ'ল, কিন্তু আজিৰ পৰা আকৌ ইলেক্ট্ৰিচিটি কনজামশ্যন কমি যাব, কাৰণ আজিৰ পৰা আমাৰ ঘৰত কোনেও একো ফেন টেন চলোৱা নাই, যোৱা 10 দিন কমি যাব। সেইকাৰণে তুলনা, আৰু যোৱা বছৰ যদি মে' মাহ এই বছৰ মে'ৰ লগত তুলনা কৰে তেতিয়াও নহ'ব, কাৰণ যোৱা বছৰ মে'ত বৰষুণে বৰষুণ আছিল, এইবাৰ মে'ত ৰ'দে ৰ'দ, সেইকাৰণে টেম্পাৰেচাৰটো সন্মুখত ল'ব লাগিব। আৰু এটা কথা মানুহে বিনম্ৰতাৰে সৈতে বুজিব লাগে যে যিখন গৰমে অৰুণোদয় নামত 300 কোটি টকা দি আছে, যিখন গৰ্মেণ্টে য'তে যেনেকৈ পাৰে মানুহক সহায় কৰি আছে, সেইখন গৰ্মেণ্টে মানুহৰ পৰা 3 টকা ইলেক্ট্ৰিচিটিত কিয় বেছি ল'ব, তাৰ এটাতো কাৰণো থাকিব লাগিব। আৰু টোটেল ইলেক্ট্ৰিচিটি বোৰ্ডতো বেছি টকা জমাও হোৱা নাই, যদি ইমান মানুহৰ পৰা আমি পইচা ল'লোহেঁতেন, ইলেক্ট্ৰিচিটি বোৰ্ডতো 1000 কোটি টকা জমা হ'ব লাগিছিল, যোৱা বছৰ তুলনাতো এই বছৰ টকা জমা হোৱা নাই। সেইকাৰণে মই ভাবোঁ যে যিহেতু ৰাইজক আজি মই আবেদন কৰিছোঁ যে আপোনালোকৰ কমপ্লেইনবোৰ দিয়ক, এটা এটাকৈ মই নিজে বহীত চেক কৰিম, আৰু যদি আমাৰ ভুল হৈছে আমি তাক স্বীকাৰ কৰি ল'ম, গণতন্ত্ৰটো ৰাইজেই ৰজা, তাকতো আৰু ৰাইজৰ লগতো আৰু চৰকাৰে কাজিয়া কৰিব নোৱাৰে। গতিকে এই এতিয়া আপোনালোকক লাগিলে মই দিয়ে দিম, 100জন মানুহ মই যোৱাকালি ৰাতি ৰেণ্ডমলি চেক কৰিছোঁ, আৰু 4-5টা মই টুইটাৰত এনচাৰো দিছোঁ। এটা ল'ৰাই মোক কৈছিল, দাদা মোৰ যোৱা বছৰ যোৱা মাহত মই 70 ইউনিট খৰচ কৰিছোঁ, এইবাৰ মোৰ 90 ইউনিট ওলালে। তেতিয়া মই ক'লোঁ যোৱা বছৰ কিমান খৰচ কৰিছিলে, 87 ইউনিট। সেইকাৰণে এই বিষয়টোলৈ আৰু দুটা পলিটিকেল পাৰ্টি, আৰু এতিয়াতো মই দেখিছোঁ বহুতক টুইটাৰত মই কনজিউমাৰ নম্বৰ সুধিছোঁ, নিদিয়ে, টুইটাৰ বেকগ্ৰাউণ্ডত গৈছোঁ, টুইটাৰবিলাক খালী অলপ বেলেগ বেলেগ ধৰণৰ টুইট, গতিকে আমি যিহেতু ফেক্ট চেক কৰিছোঁ তাতেতো অলপ বেলেগ বেলেগ ধৰণৰ কথাবিলাকো 2-3টা ক্ষেত্ৰত আহিছে, আৰু জেনুইনো থাকিব পাৰে। মই ধৰিলোঁহেঁতেন ইলেক্ট্ৰিচিটি বোৰ্ডক যে আপোনালোকৰ ইনকাম কেনেকৈ ইমান বাঢ়ি গ'ল, আৰু চৰকাৰৰ ইনকাম বঢ়োৱা কোনোবা অফিচাৰৰ ইণ্টাৰেষ্ট আছে নেকি, থাকিলেতো অসমখন সোণোৱালী হৈ গ'লহেঁতেন।
স্মার্ট মিটার দিলে টকা কোনে লাভ করব? গভর্নমেন্টে গভর্নমেন্টক লাভ করা যদি আমার অফিসার সকলে ইমান কষ্ট করলে তেতিয়া অসমখনটো কেতিয়াবাই সোনোয়ালি হয়ে গেলেহেতেন। আর স্মার্ট মিটারত অসুবিধায় যে কোনো নিজে টকা খাব নোৱাৰে। গতি এই বিষয় বস্তুটো মই কনজিউমার সকলকো মাতিম, মই নিজে আলোচনাও করিম আর একবারে তলত সোমাম ইয়ার যে এই ঘটনাটা কি চলি আছে না। মানে ইনকামটো আমার বাড়া নাই, যদি ইলেকট্রিসিটি বোর্ডর সাডেনলি 300 কোটি টাকা বেশি আহি গলেন, 200 কোটি টাকা বেশি আহি গলেন, তেতিয়া মই কলোহেতেন ইলেকট্রিসিটি বোর্ডে এটা ধর যাকালি একটা কেস পাইছো 1000 টাকা ভরাই দিলে ব্যাংকর ট্রেনজেকশন তো ফেল হয়ে গেল, সরকারক গালি পারি আছে। এটা ব্যাংকর ট্রেনজেকশন তো ফেল হওয়ার কারণে মোক গালি পারিলে কি হব? পিছত মই কইছিলো যে আজি তোমার একাউন্ট চা ডেফিনেটলি ব্যাংকে টাকাটা ঘুরাই দিছে, এতিয়া সোমবারে দেখা পাব যে টাকাটা ঘুরি গেছে। কিন্তু এই 3 দিন আর অল্প গরমের কারণেও মানুষের খং একদিন অল্প বেশিও আসলে, গতি সেকারণে মানে যদি ইলেকট্রিসিটি বোর্ডে এটকাও কবাত লাভ করি সেটা আমি রাইজকে ঘুরাই দিম। যদি স্মার্ট মিটার কারণে কবাত আমার 100 কোটি টাকা বেশি কালেকশনেই হয় তো রাইজরে ইলেকট্রিসিটির দাম কমি যাব। আর এইটো অকল আমি না চাও, রেগুলেটরি কমিশনেও চায়, রাইজেও আরটিআই করব পারে যে যা বছরতক এই বছর ইলেকট্রিসিটি বোর্ডে কিবা বেশি টাকা লাভ করেছে নি, যদি লাভ করেছে আক রাইজকে গটাই দিম। এটা চক রাইজর অশান্তি মানে যাকালিও তো আমি পলাশবাড়ীত রেলি করছো, মানুহে তো মানো, মইতো রাইজর অশান্তি তো দেখা নাই, এটাও তো ইয়াত আছো পিছফালে চক রাইজে রাইজ এটা সেইটাকে সোমাব খুঁজিছো। আপনাদেরকেও সহায় করক, আপনাদের যদি নিজের ঘর তেনেকা কিবা অভিজ্ঞতা আছে মোক দিয়ক, মই চাম। আর মই চাও নহয় যদি ভাবে নিরপেক্ষভাবে ন্যায়িক তদন্তর জড়িয়ে চাব লাগে সেইটাও চাই দিম।